নমস্কার সকলোকে মৰম আৰু সম্ভাষণ জনাই হেপি সানডে বুলি এটা ভিডিও যুগুতাই আনিছোঁ আশা ৰাখিছোঁ আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি ৰাখিব আহকচোন এতিয়া ভিডিওটোৰ মাজলৈ যাওঁ আজি মই আপোনালোকলৈ আকৌ লৈ আহিছোঁ গাহৰি মাংস বনোৱা এটা নিউ ষ্টাইল মই যিটো ধৰণে বনাবলৈ লৈছোঁ সঁচাকৈয়ে খুব চিম্পুল লগতে খায়ো বহুত ভাল লগা এতিয়া পিঁয়াজখিনি অকণমান ভাজি লৈছোঁ হাফ ফ্ৰাই কৰি লৈছোঁ লগতে জলকীয়াখিনি যোগ কৰি দিছোঁ এয়া আজি মই জলকীয়া পিচি দিয়া নাই ফালি ফালি দিছোঁ আৰু লগতে মাংস এয়া আগতীয়াকৈ মেৰিনেট কৰি থোৱা নাই এতিয়া লগালগ হালধি নিমখ সানি আৰু লগালগ কেৰাহীত দিব বিচাৰিছোঁ লগে লগে আলুখিনিও যোগ কৰি দিলোঁ ইয়াত মাংস আছে 1 কিলো 500 গ্ৰাম আলু আছে 1 কিলো এয়া এতিয়া মই সুন্দৰকৈ ভাজি দিম 2-3 মিনিট ভজাৰ পাছত কিছুমান বস্তু ইয়াত মই যোগ কৰিম কিখিনিও যোগ কৰিম আপোনালোকে চাই থাককচোন ইয়াত মই নিমখ আৰু হালধি সোৱাদ অনুসৰি দিছোঁ আৰু লগতে আদা নহৰু পিচি থোৱা আছে সেয়া মই কোনখিনি সময়ত দিম আপোনালোকে চাই থাকক নিশ্চয় দেখিব আৰু তেনেধৰণে একেবাৰে সহজ পদ্ধতিৰে বনাবচোন এয়া কিন্তু মোৰ ৰেষ্টুৰেণ্টৰ ৰেচিপিহে হয় আগতেও আপোনালোকক দেখুৱাই আহিছোঁ মই মোৰ ৰেষ্টুৰেণ্টত কেনেধৰণে কি কি ৰান্ধোঁ সেয়া চব আদা নহৰু অলপ পিচি আধাটো মই এতিয়া যোগ কৰি দিলোঁ এতিয়া আৰু অকণমান ভাজি দিম এয়া আৰু অকণমান ভাজি দিয়াৰ পাছত এতিয়া মই সুন্দৰকৈ ঢাকন মাৰি দিম মাংসখিনি আধা ভজা হোৱাৰ পাছত এতিয়া মই এনেধৰণে পিঁয়াজ কাটি যোগ কৰিছোঁ লক্ষ্য কৰকচোন আপোনালোকে এয়া চাওক এনেধৰণে মই পিঁয়াজ কাটি যোগ কৰি দিছোঁ সঁচাকৈ এনেধৰণে যদি পিঁয়াজ যোগ কৰে খাই বহুত ভাল লাগে লগতে দেখিবলৈও ধুনীয়া লাগে সেয়েহে আজি মই আপোনালোকক দেখুৱাইছোঁ আধা ভজা হোৱাৰ পাছত এনেধৰণে পিঁয়াজ যোগ কৰি দিছোঁ আপোনালোকেও এনেধৰণে পিঁয়াজ যোগ কৰি খাই চাবচোন সঁচাকৈয়ে বহুত ধুনীয়া সোৱাদ লাগে পিঁয়াজ চাওক ডাঙৰ চাইজৰ 2টা পিঁয়াজ কাটি এনেধৰণে মই যোগ কৰি দিছোঁ দেখিবলৈও ধুনীয়া লাগিছে নহয়নে কমেণ্টৰ যোগেদি জনাবচোন দেখিবলৈ কেনেকুৱা লাগিছে এতিয়া মই গৰম পানী যোগ কৰিলোঁ এয়া পিঁয়াজখিনি দিয়াৰ লগে লগে গৰম পানী যোগ কৰি দিলোঁ মানে জোখমতে দিছোঁ আৰু কিমানখিনি কেনেধৰণে ৰাখিম এয়া যোগ কৰি দিলোঁ অকণমান আটাখনৰ সহায়ত ইফাল সিফাল কৰি দিছোঁ আৰু তেতিয়াহে মিলি যাব কিন্তু বেছিকৈ এতিয়া লৰাই নিদিওঁ কাৰণ পিঁয়াজখিনি ভাজি যাব সেয়া চব গৰম পানী যোগ কৰি এতিয়া মই ঢাকি দিলোঁ আনফালে আকৌ অলপ মাংস ফ্ৰাই কৰিবলৈ লৈছোঁ ফ্ৰাই কৰা ষ্টাইলটো অলপ বেলেগ মানে তেলখিনি গৰম কৰি লৈ আলু আৰু মাংস একেলগে তেলতে দি দিলোঁ তাৰপিছতহে পিঁয়াজ যোগ কৰিছোঁ পিঁয়াজ কিন্তু মই তেলত নাই দিয়া আৰু সোৱাদ অনুসৰি দিম হালধি আৰু নিমখ এই গাহৰি মাংস একো মছলা দিব প্ৰয়োজন নাই বহুত ধুনীয়া লাগে খাই আদা নহৰুৱে যথেষ্ট আদা নহৰু দিলেই খাবলৈ বহুত সোৱাদ লগা হয় সেয়া মই শেহতীয়াকৈ পিঁয়াজখিনি যোগ কৰি
মানে ধরনে অলপ ভাজি দিছো এখন এতিয়া মই আদা নহৰু চেচা জলকে অকণমান ফুটেলিয়ালৈ যোগ কৰি দিলোঁ দুইবিধে মাংস বনাই ইতিমধ্যে হৈছে আৰু আপোনালোকক যোগ কৰাই আছোঁ শেষত মই এটা বস্তু যোগ কৰিম সেই বস্তুটো সকলোৰে ঘৰতে প্ৰায় থাকেই কিছুমানৰ ঘৰত নাথাকে বাৰু কিন্তু বেছি সংখ্যক মানুহৰ ঘৰতে থাকে সেইটোনো কি বস্তু আপোনালোকে চাই থাকক আৰু কমেণ্টত জনাব আচলতে সেইটো মই কি বস্তু দিছোঁ এয়া চাওক হৈছে আৰু দেই বেছি সময় নাই এয়া দি দিলোঁ মই মান ধনিয়া কাৰ কাৰ ঘৰত আছে কমেণ্টৰ যোগেদি মোক জনাবচোন ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে মোৰ তৰফৰ পৰা বহুত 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 ধন্যবাদ আকৌ এটা নতুন ৰেচিপি লৈ নতুন ধৰণে বনোৱা মাংস ৰেচিপি লৈ আহি আছোঁ অতি সোনকালে আপোনালোকৰ মাজলৈ এভাগ ফ্ৰাই মাংস এভাগ জোল মাংস আপোনালোকক মই আজি দেখুৱাই দিলোঁ